বন্ধু সকল সকলকে অনলাইন গণিত সমাধান চ্যানেললৈ স্বাগতম জানাইছো লগতে সকলৰে সহযোগিতা বিচাৰি মই আজি আৰম্ভ কৰিব গৈ আছো থার্ড গ্রেড আৰু ফোর্থ গ্রেড পোষ্টৰ বাবে যি সকল ব্যক্তিয়ে এক্সাম দিয়াৰ প্ৰস্তুতি চলাই আছে সেই সকল ব্যক্তিৰ কাৰণে মোৰ আজিৰ এই ভিডিওটো অতি গুৰুত্বপূৰ্ণ গতিকে বন্ধু সকল আহকচোন চাই লওঁ মোৰ আজিৰ ভিডিওটোত কি আছে মই প্ৰথমতে কিছুমান হানমিহলি প্ৰশ্ন উত্তৰ লৈ আহিছোঁ গতিকে মোৰ আজিৰ প্ৰথম প্ৰশ্নটো হ'ল বৃত্তৰ পৰিধি আৰু ব্যাসৰ অনুপাতক কোৱা হয় অপশ্যন এ থিটা কোৱা হ'ব নে অপশ্যন বি পাই কোৱা হ'ব নে অপশ্যন চি চাই কোৱা হ'ব নে অপশ্যন ডি এটাও নহয় এটা কথা মনত ৰাখিলে হ'ল বৃত্তৰ পৰিধি আৰু ব্যাসৰ অনুপাতটো সদায় গ্ৰীক বৰ্ণমালাৰ বৰ্ণ পাই প্ৰতীকেৰে সূচোৱা হয় বা বুজোৱা হয় গতিকে এই প্ৰশ্নটোৰ উত্তৰ অপশ্যন বিটোৱে হ'ব ইয়াৰ শুদ্ধ উত্তৰ এইবাৰ আমি দুই নম্বৰ প্ৰশ্নলৈ আগবাঢ়িছোঁ এইটো দিয়া হৈছে 505 অৰ্থাৎ 505 গ্ৰাম এক কিলোগ্ৰামৰ কিমান অংশ হ'ব অপশ্যন এ বি চি ডি ইয়াতো দিয়া আছে ইয়াৰ পৰা আমি শুদ্ধ উত্তৰ নিৰ্ণয় কৰিব লাগে যিহেতু ইয়াত আমি লক্ষ্য কৰিব লাগিব এটা দিয়া আছে গ্ৰাম আৰু এটা দিয়া আছে কিলোগ্ৰাম আমি জানো এক কিলোগ্ৰামত যদি আমি গ্ৰামত লওঁ তেনেহ'লে 1000 লিখিব লাগিব অৰ্থাৎ 1000 গ্ৰামত আমি কি লিখিব পাৰোঁ এক কিলোগ্ৰাম এনেকৈ যদি আমি তলত লিখোঁ 1000 গ্ৰাম আৰু ওপৰত আমাক দিয়া আছে 505 গ্ৰাম এতিয়া এই দুটা যিহেতু ইয়াত কোৱা হৈছে 505 গ্ৰাম এক কিলোগ্ৰামৰ কিমান অংশ গতিকে আমি গ্ৰাম গ্ৰাম এনেকৈ কেঞ্চেল কৰি দিম এতিয়া যিহেতু এইটো এটা 505 অৰ্থাৎ শেষত মৌলিক সংখ্যা আছে ফাইভেৰে আমি হৰণ কৰিলে ইয়াত হ'ব 101 এইটোক যদি আমি ফাইভেৰে হৰণ কৰোঁ তেনেহ'লে 5 × 2 কিমান হ'ব 10 আৰু দুটা শূন্য লগাই দিলোঁ অৰ্থাৎ 101/200 এইটো ক'ত আছে অপশ্যন বিত আছে সেইকাৰণে বি অপশ্যনটোৱে হ'ব ইয়াৰ শুদ্ধ উত্তৰ এইবাৰ মই তিনি নম্বৰ প্ৰশ্নটো লৈছোঁ এইটো ইয়াত দিয়া হৈছে 75 চেণ্টিমিটাৰ এক মিটাৰৰ কিমান অংশ ইয়াত গুৰুত্বপূৰ্ণ কথাটো হ'ল ইয়াতে একক দিয়া আছে চেণ্টিমিটাৰ আৰু এটা একক দিয়া আছে মিটাৰ এতিয়া আমি জানো যে 100 চেণ্টিমিটাৰ হ'লে কি হয় এক মিটাৰ হয় গতিকে ইয়াত যিহেতু 75 চেণ্টিমিটাৰ এক মিটাৰ কিমান অংশ সেইকাৰণে আমি এক মিটাৰটো যদি তলত লওঁ আৰু এককটো যদি চেঞ্জ কৰি আমি চেণ্টিমিটাৰত দিওঁ তেনেহ'লে আমি ইয়াত লিখিম 100 চেণ্টিমিটাৰ আৰু ওপৰত লিখা আছে 70 তেনেহ'লে যিহেতু 75 হ'ব ইয়াত 75 চেণ্টিমিটাৰ এতিয়া একক দুটা মিলি গ'ল চেণ্টিমিটাৰ কেঞ্চেল এতিয়া এই 75ক যদি 25ৰে হৰণ কৰোঁ 3×25 কিমান হয় 75 হ'ব আৰু ইয়াত 4×25 কিমান হ'ব 100 হ'ব অৰ্থাৎ অনুপাতটো তেনেহ'লে কি হ'ব 3:4 বা 3/4 এতিয়া 3/4 ক'ত আছে অপশ্যন এত আছে সেইকাৰণে এই অপশ্যনটো হ'ব ইয়াৰ শুদ্ধ উত্তৰ এইবাৰ 4 নম্বৰ প্ৰশ্নটোলৈ আগবাঢ়িছোঁ এইটো এনেকুৱা দিয়া হৈছে সমকোণী ত্ৰিভুজৰ ভৰ কেন্দ্ৰটো ত্ৰিভুজটোৰ অপশ্যন এ কেতিয়াবা ভিতৰত থাকে নে অপশ্যন বি ভিতৰত অৱস্থিত নে অপশ্যন চি দিয়া হৈছে কেতিয়াও ভিতৰত নাথাকে নে অপশ্যন ডিত দিয়া হৈছে ওপৰৰ এটাও নহয় এই কথাটো মনত ৰাখিলে হ'ল সমকোণী ত্ৰিভুজ এটাৰ ভৰ কেন্দ্ৰটো সদায় ত্ৰিভুজটোৰ কি থাকে ভিতৰত থাকে সেইকাৰণে বি অপশ্যনটো হ'ব ইয়াৰ শুদ্ধ উত্তৰ এইবাৰ মই 5 নম্বৰ কোৱেশ্যনটোলৈ আগবাঢ়িছোঁ এইটো একেবাৰে ইজি প্ৰশ্ন লোৱা হৈছে 125ৰ ঘনমূল হ'ব অপশ্যন এ 5 হ'ব নে অপশ্যন বি 3 হ'ব নে অপশ্যন চি 25 হ'ব নে অপশ্যন ডি 125 হ'ব যিহেতু ঘনমূলৰ কথা কোৱা হৈছে ঘনমূল কোৱাৰ লগে লগে আমি এনেকৈ কেলকুলেশ্যন কৰিব পাৰোঁ ঘনমূল মানে 3√ দিব লাগে 125 আমি জানো যিহেতু 125 আছে এইটো আমি যদি কিপ কৰি দিব পাৰোঁ তেনেহ'লে 5×5 = 25 5×25 কিমান হ'ব 125 হ'ব অৰ্থাৎ এইটো লিখা যাব 5 কিপ আকৌ ইয়াত যিহেতু 3√ আছে অৰ্থাৎ এইটো হ'ল 3√ ঘনমূল চিন এতিয়া 3√ গুচাই দিলে বা উঠাই দিলে আমি কি লিখিম 1/3 এতিয়া এই ঘাতে ঘাতে যেতিয়া গুণ কৰি দিম তেতিয়া 5ৰ ওপৰত কি থাকিব 1 থাকিব অৰ্থাৎ ইয়াৰ ঘনমূলটো কিমান হ'ব 5 হ'ব এইটো ক'ত আছে অপশ্যন যিহেতু এত আছে সেইকাৰণে এই অপশ্যনটোৱে হ'ব ইয়াৰ শুদ্ধ উত্তৰ তো যি কি নহওক বন্ধুসকল মই আজিৰ এই ভিডিঅ'টোৰ জৰিয়তে 5টা প্ৰশ্নৰ উত্তৰ দিয়াৰ এটা প্ৰয়াস কৰিলোঁ এনেকুৱা ধৰণৰ ভিডিঅ'সমূহ পাই থাকিবৰ বাবে অনলাইন গণিত সমাধান চেনেলটো ছাবস্ক্ৰাইব কৰি আমাক উৎসাহিত কৰিব ধন্যবাদ